নমস্কাৰ। আজি মই আপোনালোকৰ ওচৰত দ্বিতীয়টো মোৰ স্বৰচিত কবিতা আগবঢ়াইছোঁ। কবিতাৰ শিৰোনামা কুলৰোগ। বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ নকল সংস্কৃতি বন্ধ কৰ। এইখন আদৰ্শ জিলিকা আহোম ৰজাৰ ঘৰ। ইংৰাজী নৱবৰ্ষ পাতি পিঠি দিলি জাতিৰ কৃষ্টি। বাৰত গৈ লাইন পাতি সুৰা কিনা পেটি পেটি। সুযোগ বুজি পাতা বাহানা তাতে কৰা মদ খোৱা কামনা। সুৰাৰ নদীত এৰি দিলি ভগালী, এলাগি কৰিলি কঙালী, বিকলংগ কৰিলি জাতিৰ ৰঙালী। বিহু হুঁচৰি সকলো পাহৰি বিদেশী সংগীতৰ তালে তালে কেৱল ডিস্কো ডান্সৰ বাহাদুৰি। বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ নকল সংস্কৃতি বন্ধ কৰ। গুড়া সান্দ চিৰা সান্দ দৈ মিঠে যোগাৰ কৰ। পাতিল ঘৰত ঢেঁকী লাৰু পিঠা খা হেঁকি। নাখাবি বিৰিয়ানী পিজ্জা, থলুৱা খাদ্যত পাবি মজা। ককা আইতাৰ উৎসৱ পৰ্ব জাতিটোৰ বাবে গৰ্ব। আমাৰ নকবি হেপী নিউ ইয়াৰ, সকলে কবি নমস্কাৰ। নমস্কাৰ নকলে জাতিক বিজ্ঞলোকে কৰিব তিৰস্কাৰ। কেৱে নিপিন্ধিবি লাজুকী বস্ত্ৰ, পোচাকৰ স্বাভিমান নকৰিবি খৰ্ব। জাতিৰ বাবে গদাপানী জয়মতী, আইৰ মাটিত থৈছে খ্যাতি। মুক্ত সুৰা অৰ্ধনগ্ন ফেনচন ধ্বংসলীলাৰ প্ৰধান কাৰণ। ৰামায়ণ সাক্ষী জানিবি বনত, উশৃংখল বিশৃংখল লংকাৰ অমংগল। বীৰ লাচিতৰ তৰোৱাল ধৰি পৰিষ্কাৰ কৰি যা কুলৰবি জংঘল। বন্ধ কৰ বন্ধ কৰ বন্ধ কৰ নকল সংস্কৃতি বন্ধ কৰ। এইখন আদৰ্শ জিলিকা আহোম ৰজাৰ ঘৰ। নমস্কাৰ।